হ্যালো এভরিওয়ান, আজি এখন রেসিপি বনাব গেছে। মাছে বনাম আপনার কচু আর আপনার অমিতা আর আলুর আঞ্জা এখন বনাম। তো এই মাছ সব লগাই দিছো, মানে বহাই দিছো আর মাছ ভাবি আছে। মাছের কালারটি তো আছে, মানে গোটে তেলখানি মানে একটি গুটি ডুবাই দিলে নহব না, গোটেখানি তেল লাগিব লাগিব। তো মাছতে তেলখানি রাখি দিছো। আমি মাছগুলো তো সবাই নিজের নিজের আর্ট আর, তো মোক এনেকে বনাব। তো আগে কি বনাম, খাইটা কচু আলু এইবিলাক কাটি মেলি রেডি হয়ে গেল, এটা ধুব লাগিব। আর মানে আজি ওয়াইফাই নয় মানে করবা নাই, তো মানে করছো তো অফিসের পর আহি পেলে কাপড় কানি খুলে মানে খুলে মানে চলাই মেলি আর লাগিয়ে দিচ্ছ। আর এই নহরু ছিটি নিয়ে আসো, আদা আর নহরু তাতে রেডি। কালার কেটুকু আছে, কালার বড়িয়া কোন তেল দিলো, এতিয়া কি দিম, মানে ব্যাকগ্রাউন্ড কি কি বস্তু থাকে গমে নাপাও। এতিয়া ইয়াতে পাঁচফোড়ন দি দিলো, পাঁচফোড়ন ধুনিয়া হল, মানে অল্প আঞ্জা বনোৱা ষ্টাইলটো অলপ বেলেগ বেলেগ নহয় বাৰু, একে আৰু সবৰে দৰে আৰু, এনেই আৰু লেবেলটো দি লাভ নাই আৰু বেলেগ বুলি কৈ পেলাই। চ' পিঁয়াজ কাটি থৈছোঁ, পিঁয়াজখিনি যদি নৰহখিনি মানে এতিয়া জ্বলি যাবতো অকণমান দেৰি দিলে, পিঁয়াজখিনি অকণমান ৰঙচুৱা কৰি লওক। জ্বলাখিনি দি দিলোঁ, জ্বলাখিনি দি দিলোঁ, অকণমান ভাজি লওক। পিঁয়াজ কমকৈ দিছোঁ ভাই, পিঁয়াজৰ দাম বাঢ়িছে, 70 টকা হৈছে পিঁয়াজৰ এতিয়া, যে পিঁয়াজ বেছি খাব নোৱাৰি আমাৰ অলপ কনজুচ মানুহজন, কনজুচ নহয় আৰু বিকল্প। এইখিনি পিঁয়াজ দিলে যদি হৈ যায় আৰু কিবা বেছিকৈ পিঁয়াজ দিওঁ ন, পিঁয়াজ দাম বেছি যে পিঁয়াজ তেল কমকৈ খাম আৰু। বস্তু আছে হা, এইটো চাওক মাছৰ তেল, এইটো কাৰ কাৰ প্ৰিয় বাৰু, মাছৰ তেল খাই কোনে কোনে ভাল পায় মোক জনাবচোন। এইখিনি হৈ গ'ল, ইয়াতে এতিয়া মই এইখিনি ঢালি দিলোঁ, এইখিনি ঢালি দি এতিয়া ইয়াৰ ওপৰত এতিয়া হালধি আৰু নিমখ দিব লাগিব। পাকঘৰটো একদম মানে চিজিল নাই দেই, আপোনালোকে সেইটো ইগনোৰ কৰিব দেই, খালি জাষ্ট মানে ৰন্ধাখিনিহে চাব আৰু দেই। মানে এইখিনি নিজেকৈ কৰিব পৰা নাই যে, মই মানে নিজে কৰিব লগা হৈছেতো জানেই আৰু, মতা মানুহ আৰু অলপমান লেতেৰা পেতেৰাকৈ থাকোঁ আৰু, বেছিকৈ খঙে কৰে গালিয়ে পাৰে। সেইখিনি বাচন চাচন কেনেকৈ কি থৈ দিছে এইবিলাক, যেনেকৈ তেনেকৈ থৈ দিছে এইবিলাক বাচন চাচনবিলাকৰ মোটামুটি এতিয়া গোটেইখিনি এনি দিয়ে দিয়া গ'ল। মানে আপোনাৰ ধৰক মছলা পাতি, মছলা মানে বেলেগ দিয়া যায় জিৰা পাউডাৰ ইউজ কৰিছে, বাকী আপোনাৰ নিমখ আৰু হালধিটো দিছোঁ ইয়াতে, বাকী আকৌ বেলেগ মছলা নাথাকে। পিঁয়াজ নহৰুটো দিলোঁ, এইখিনি দিছিলে, এইখিনি কৰিলোঁ। আজি কেনেকুৱা হয় মুঠতে ক'ব আপোনালোকক, খামি গৈছে নহয় না, এয়া ল'ৰা মানুহৰ স্বভাৱ পৰ্দা, উপায় নাই, আপোনালোকৰ কোনোবা কোনোবা কৰে থাকে এইটো চিষ্টেম মোৰ দৰে। এতিয়া লাষ্টত মানে এতিয়া মই আপোনালোকক ফাইনেল আঞ্জাখন যেতিয়া নমাই পিনে খাবলৈ যাম তেতিয়া দেখাম, লাষ্টত দেখাম। অঁ, আৰু মাছৰ পেটুখিনি ভাজিব আছে নহয়, মোৰ মাছৰ আঞ্জা হৈ গ'লে আৰু ৰেডি মাছৰ আঞ্জা। এতিয়া ইয়াতে মাছৰ পেটুখিনি ভাজিম, তো মোৰ থালি ৰেডি, চিম্পুল হয় আৰু একদম। এই মাছৰ পেটু ভাজি, ভাজি মাছ আৰু এইটো ভাত, এইফালে আঞ্জা আৰু সেইফালে অকণমান ঘুগুনি বনাইছিলে মিছেছে, সেইখিনিয়ে চিম্পুল ভাত দিয়া। মানে অকণমান মাছ আঞ্জা খাই চোৱাচোন কেনেকুৱা হয়, খোৱা লোৱা তুমি অলপ টেষ্ট কৰি কোৱা কেনেকুৱা পাইছে। বাপৰে, জীৱন সাৰ্থক, কোনো মানে নিজৰ তিৰিক সন্তুষ্ট কৰিব নোৱাৰে, মই সন্তুষ্ট কৰিলোঁ মানে আঞ্জা বনাই।